নমস্কাৰ। কবিতাৰ শিৰোনাম গড়গাঁও। কবি বিনন্দ চন্দ্ৰ বৰুৱা। গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ, দিখৌৰ সোঁতত যোৱা ভটিয়নি বল পোৱা, উভতিব খোজে মাৰনাও। ওচৰতে দেখি গড়গাঁও, ওলট পালট দেশ, কথাৰে নহয় শেষ, কটাৰীৰো দাবে তাৰ কাটে, বাঘ গৰু হালে হালে একে ঘাটে পানী খালে, নগৰৰ দেও লগা ঘাটে। দেউতাতে ফুৰে হাতে বাটে, বিদেশীৰ চকুথিৰ, স্বদেশীৰ ওখ শিৰ, দেও লগা মানুহৰ দেশ, উজুতিত ভাগে দাঁত, কোঢ়ালত হৰে মাত, অহা যোৱা নাই তাত শেষ, জনে জনে ভিন ভিন বেশ। সকলোৰে আছে কাম, নোহোৱাৰ নাই নাম, কাপুৰুষে সদা পায় লাজ, নাই দিন নাই ৰাতি, নাই বানে নাই মাতি, আদেশ মাথোন হয় সাজ। ইচ্ছা যেনে স্বৰ্গ মহাৰাজ, বিলত নগৰ হয়, নগৰত নৈ বয়, ধুদে তাত বান্ধে ৰাজ আলি, কাৰেঙৰ দেও ইটা শিল যেন ছটা ছটা, গাঠে তাত হাঁহ কণী ফালি, বনুৱাৰ নিচিগেই লালি, একে একে সকলোটি বান্ধে গড় খানে মাতি, জাত জাত মাৰে বৰনাও, বঠা নাই আছে হাত, দা নাই আছে দাঁত, এনে সেনা ৰাখে গড়গাঁও, সেই দেখি শুনি তল যাওঁ। ধন্যবাদ।